नमस्कार दर्शक सकल, आको एबार मोर चेनेललै आपनालोकक स्वागतम जानाइछो। आरो आजि मय आपनालोकलै लैछो रंगलार आगरे बनवा दुटा रेसिपी। आपनालोके कुने कुने रंगलार आगर आंजा खाय ভাল পায় বাৰু জানাবছো। आरो मय आजि एकेलगे दुटा रेसिपी लैछो रंगलार आगरे बनवा, जिहेतु एतिया रंगलार आग बजारत एवेलेबल घरर बारीटो थाके। अवश्य मोर घरत बारी नाय दे, मय जिहेतु फ्लेटत थाको गतिके मय बजारर पा किनि आनिबलगिया हय। आजि एउ आनिसिले फ्रेश रंगलार आग, गतिके मय ভাবিলো তারে দুই ধৰণৰ আঞ্জা বনাও। আৰু লগতে মই সেই ৰেচিপি দুটাও আপোনালোকৰ লগত শেয়াৰ কৰিব বিচাৰিলোঁ। আপোনালোকে হয়তো মই বনোৱা ধৰণে বনাই, কিন্তু তথাপিও মই এবাৰ আপোনালোকক দেখুৱাব বিচাৰিছোঁ। গতিকে আশা কৰোঁ আপোনালোকে চাই ভাল পাব। গতিকে ভিডিঅ'টো শেষলৈকে চাব আৰু শেষত কমেণ্ট কৰি জনাব ভিডিঅ'টো চাই কেনে পালে। এয়া দেখিছে আপোনালোকে ৰঙলাও আগখিনি একেবাৰে ফ্ৰেছ, খুব ধুনীয়া কোমল ৰঙলাও আগ। এতিয়া মই ৰঙলাৰ আগখিনি এনেকৈ গুচাই ল'ম। ইয়াৰ চচবোৰ এনেকৈ গুচাই গুচাই ঠাৰিখিনি কাটি কাটি দিছোঁ। প্ৰথমে মই গোটেইখিনি একেলগে গুচাই ল'ম, কিন্তু বনাওঁতে দুটা ভাগ কৰি বনাম। ইয়াৰ চাওক আপোনালোকে ইমান কোমল দেখিছেনে বাৰু। আৰু ইয়াৰ পাতবোৰো যিহেতু কোমল, গতিকে মই সৰু সৰুকৈ নাকাটোঁ, এনেকৈ হাতেৰে ছিঙি দিম। ইয়াৰ চাওক এনেকৈ টুকুৰা টুকুৰকৈ হাতেৰে ছিঙি দিছোঁ। আৰু পাতবোৰো এনেকৈ গোটাকৈ ৰাখিম মই। এইখিনি ভালকৈ ধুই ল'ম এনেকৈয়ে। এয়া কঁঠাল গুটি কাটি লৈছোঁ আৰু এয়া লৈছোঁ অলপমান, ইয়াত পাত বেছি লৈছোঁ, ঠাৰি কম লৈছোঁ। আৰু এয়া মই কেৰাহীত তেল দিছোঁ, একেবাৰে কম তেল দিছোঁ। আৰু এটা সৰু পিঁয়াজ ইয়াতে কাটি দিলোঁ তেলতে, আৰু অকণমান সময় এনেকৈ ভাজিম। মই প্ৰথমে খাৰৰ আঞ্জাখন বনাম। এয়া দেখিছে অকণমান ভজা হোৱাৰ পিছত এক চামুচ আদা নহৰু পেষ্ট দিলোঁ, আৰু দি সেইখিনিও অকণমান কেঁচা গোন্ধ যোৱালৈকে ভাজি লৈছোঁ। এয়া চাওক আপোনালোকে। আৰু এতিয়া মই ৰঙলাও আগৰ সেই পাতখিনি দি দিলোঁ। ইয়াত মই পাতৰ পৰিমাণটো বেছি দিছোঁ আৰু ঠাৰিবোৰ কমকৈ দিছোঁ। ঠাৰিখিনিৰে মই চৰচৰি বনাম। এয়া চাওক অকণমান ভাজি ল'লোঁ। আৰু এতিয়া মই ইয়াত কঁঠাল গুটিখিনি দিলোঁ। কঁঠাল গুটিখিনি মই অলপ পাতল পাতলকৈ কাটি দিছোঁ। দুটা কেঁচা জলকীয়া দিছোঁ, সোৱাদ অনুসৰি নিমখ দিছোঁ। আপোনালোকে জলকীয়াটো নিজৰ সোৱাদ অনুসৰি দি ল'ব, কিমানখিনি আপোনালোকে দিওঁ বুলি ভাবে, জ্বলা যিমান খায় সেই অনুসৰি দিব। আৰু এতিয়া অকণমান সময় এয়া মই চাওক ভাজিছোঁ এনেকৈ কম জুইতে। আৰু এতিয়া মই ঢাকনি মাৰি 5 মিনিটমান সময় সিজিবলৈ দিম জুইটো কম কৰি। 5 মিনিটৰ পাছত এয়া মই খুলিলোঁ, চাওক মজি গৈছে আৰু ভাপতে সিজি গৈছে অলপমান। আকৌ অকণমান সময় এনেকৈ লৰাই লৰাই ভাজিছোঁ। ইয়াত মই হালধি ব্যৱহাৰ নকৰোঁ, হালধি নিদিওঁ বা আন মছলাও মই নিদিওঁ। দুটা তেজপাত দিলোঁ ইয়াতে, আৰু 2 চামুচ কলাখাৰ দিলোঁ। আপোনালোকে জানে কলাখাৰ বনাব আৰু চৌদা খাৰটো ভাল নহয়, যিহেতু কলাখাৰেই দিব লাগে সেইকাৰণে। আৰু ইয়াৰ কলাখাৰ দিলোঁ, দি অকণমান সময় এনেকৈ লৰাই লৰাই ভাজিলোঁ চাওক আপোনালোকে। আৰু এতিয়া মই অকণমান পানী দিম, যদি পানীৰ প্ৰয়োজন নহয় নিদিলেও হয়, কিন্তু মই অকণমান প্ৰয়োজন হ'ব সেইকাৰণে অকণমান পানী দিলোঁ। আৰু দিয়া পুনৰ এনেকৈ লৰাই দিছোঁ, এয়া চাওক আপোনালোকে। আৰু এতিয়া ঢাকনি মাৰিম আৰু 15 মিনিটমান সময় সিজিবলৈ দিম, জুইটো একেবাৰে কম কৰি ৰাখি থওঁ। আৰু এয়া চাওক মই ইয়াৰ আগতে 2 বাৰমান ঢাকনি খুলি লৰাই লৰাই দিছোঁ আৰু মাজে মাজে ঢাকনি মাৰি দিছিলোঁ, সেইখিনি আপোনালোকক দেখুওৱা নাই। আৰু এয়া মই বৰ্তমান ঢাকনি খুলি ভালকৈ লৰাই দিছোঁ, চাওক একেবাৰে গলি গৈছে। আপোনালোকে এনেকৈ মাজে মাজে খুলি খুলি চাব, যদি ভালকৈ গলি নাযায় পুনৰ ঢাকনি মাৰি সিজিবলৈ দিব। মোৰ এইখিনি খাৰৰ আঞ্জা হৈ গ'ল। আৰু ইপিনে মই এয়া সৰিয়হ তিয়াই থৈছিলোঁ 3 ঘণ্টামান, তাতে নহৰু আদা আৰু কেঁচা জলকীয়া লৈছোঁ। আপোনালোকে নিজৰ জোখ অনুসৰি ল'ব কিমানখিনি ৰঙলাও আগ লয় সেই অনুসৰি ল'ব। আৰু এতিয়া মই এইখিনি পেষ্ট বনাই ল'ম মিক্সিত। আৰু এয়া চাওক মই গোটেইখিনি মিক্সিত পেষ্ট বনাই ল'লোঁ। আৰু ইতিমধ্যে ৰঙলাও আগখিনি মই ধুই ৰাখি থৈছিলোঁ। এয়া চাওক ইয়াতো পাত আছে, কিন্তু ঠাৰিৰ পৰিমাণটো ইয়াত বেছি আছে। এয়া আলু কাটি লৈছোঁ আৰু বিলাহীও কাটি লৈছোঁ, এইখিনিও আপোনালোকে নিজৰ জোখ অনুসৰি ল'ব। কেৰাহী গৰম হ'ব দিলোঁ আৰু তাতে মিঠাতেল দিলোঁ
আৰু মিঠাতেল গৰম হ'ত তাত এটা শুকান জলকীয়া তেজপাত এখিলা আৰু এটা পিঁয়াজ কাটি দিলোঁ আৰু দি অকণমান সময় মই এনেকৈ তেলতে ভাজিম। এই আঞ্জা দুখনত মছলা একেবাৰে ব্যৱহাৰ কৰা নহয় সেইকাৰণে খুবেই হেলদি হয় আৰু খাবলৈও বহুত টেষ্টি হয়। এতিয়া ইয়াতে মই কাটি থোৱা আলুখিনি দিলোঁ, সোৱাদ অনুসৰি নিমখ দিলোঁ আৰু হালধি দিলোঁ আৰু দি অকণমান সময় এনেকৈ আলুখিনি ভাজি আছোঁ যাতে আলুখিনি অকণমান ৰঙচুৱা পৰে। এয়া চাওক, এনেকৈ অকণমান সময় ভাজিব লাগিব আলুখিনি। আৰু এতিয়া মই ইয়াতে কাটি লোৱা বিলাহীখিনিও দিলোঁ আৰু বিলাহীখিনিও দি অকণমান সময় কম জুইতে এনেকৈ ভাজি থাকিম যাতে বিলাহীখিনি অকণমান গলি যায়। এয়া চাওক, আৰু বিলাহী কেঁচা ভাবটো যোৱালৈকে এনেকৈ অকণমান সময় ভাজি আছোঁ। আৰু এতিয়া মই ৰঙালাওখিনি ইয়াতে দি দিলোঁ। এয়া চাওক, আপোনালোকে ইয়াত ঠাৰি বেছি আছে আৰু পাত কম আছে আৰু এইখিনি দি মই আকৌ অকণমান সময় এনেকৈ লৰাই লৰাই গোটেইখিনি ভাজিম। জুইটো কম কৰিয়ে ৰাখিছোঁ আৰু এনেকৈ ভাজি থাকিম। ইয়াতো মই আন কোনো ধৰণৰ মছলা ব্যৱহাৰ নকৰোঁ। আৰু অকণমান এনেকৈ ভজাৰ পাছত ঢাকনি মাৰি দিম 5 মিনিটমানৰ কাৰণে। আৰু 5 মিনিটৰ পাছত খুলি লৈ আছক, অলপমান মজি গৈছে ৰঙালাও পাতখিনি আৰু আলুখিনিও মিলি গৈছে অকণমান। আৰু এনেকৈ অকণমান সময় লৰাই লৰাই ভাজিম। এনেকৈ অকণমান সময় ভজাৰ পাছত ইয়াতে আগতে বনাই ৰখা সেই সৰিয়হ, নহৰু, আদা আৰু জলকীয়াৰ পেষ্টখিনি ঢালি দিলোঁ আৰু এতিয়া মিক্সিৰ কণ্টেইনাৰটোত অকণমান পানী দি সেইখিনিও লৰাই ইয়াতে দি দিছোঁ আৰু পুনৰ ভালকৈ লৰাই লৰাই অকণমান সময় মই ইয়াত ভাজি আছোঁ। এয়া চাওক আপোনালোকে। আৰু এতিয়া আকৌ ঢাকনি মাৰি 10 মিনিটমানৰ সময়ৰ কাৰণে সিজিবলৈ দিম। এয়া 10 মিনিটৰ পাছত খুলিলোঁ। এয়া চাওক আপোনালোকে, ধুনীয়াকৈ সিজি গৈছে আৰু বেছি শুকান নকৰোঁ। চৰচৰিটো বেছি শুকান হ'লেও ভাল নালাগে, গতিকে অকণমান এনেকৈয়ে ৰাখিম আৰু একেবাৰে পানীকৈও নাৰাখোঁ। এয়া মোৰ এইখন আঞ্জাও হৈ গ'ল। এই দুয়োখন আঞ্জাই খাবলৈ খুবেই টেষ্টি হয় আৰু বনাবলৈতো একেবাৰে সহজ, আপোনালোকে দেখিলেই। আৰু এয়া চাওক, মই দুয়োখন আঞ্জাই আপোনালোকৰ আগত দেখুৱাইছোঁ। এয়া দেখিলে আপোনালোকক মই বনাই দেখালোঁ ৰঙালাও আগৰ চৰচৰি আৰু ৰঙালাও আগ আৰু কঁঠালৰ গুটিৰে বনোৱা খাৰৰ আঞ্জা। কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু যদি ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু যিসকল দৰ্শকে এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু অল কৰি দিব যাতে মোৰ নতুন নতুন ভিডিঅ'বোৰ চাই থকাৰ আপোনালোকে সুবিধা পায়। আজিলৈ আহোঁ, শেষলৈকে ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।